বা বহিরাজ্যৰ পৰা অহা যিসকল তথ্য তেখেতসকলৰ হাতত আছে অতি সোনকালে এনৰেগাৰ অধীনত যি সহায় কৰিম বুলি কৈছিল সেই সহায় কৰাৰ ব্যৱস্থা কৰক। তাৰ উপৰিও যিখিনি মানুহ গাঁৱলৈকে পুনৰ উভতি গৈছে তেখেতসকলক যিদৰে সহায় কৰিম বুলি চৰকাৰে আমাক আশ্বাস দিছিল সেই আশ্বাস কাৰ্যত পৰিণত কৰক আৰু অসমৰ সামগ্ৰিকভাৱে অসমৰ অৰ্থনীতিখন পুনৰুজ্জীৱিত কৰিবৰ কাৰণে সুভাষ দাসদেৱৰ নেতৃত্বত হোৱা অৰ্থনৈতিক পুনৰ্গঠন কমিটিয়ে যি ধৰণৰ মানে পৰামৰ্শ ৰূপায়ণ পৰামৰ্শ দিছিল সেই পৰামৰ্শসমূহক অতি শীঘ্ৰে ৰূপায়ণৰ ব্যৱস্থা কৰক। কাৰণ অৰ্থনৈতিকভাৱে যদি আমি সক্ষম হৈ মানে সবল হৈ থাকিব নোৱাৰোঁ, ইকনমিখনৰ যদি ইমিউনিটি নাথাকে, তেনেহ'লে কিন্তু বাকী কথাবোৰে আমাক অতি সোনকালে কোঙা কৰি পেলাব। ইতিমধ্যে আমি এটা তেনেকুৱা পদক্ষেপ পাইছোঁৱেই, কাৰণ ৰাজ্যৰ হাতত যথেষ্ট ক্ৰয় ক্ষমতা কমি আহিছে। যোৱা দুমাহত কিন্তু অসম চৰকাৰে দৰমহা কেতিয়া দিব প্ৰায় মাহৰ শেষৰ ফালে ঘোষণা কৰিছিল, এতিয়া এই জুন মাহৰ দৰমহাটো চৰকাৰে দিব পাৰিব নে নাই তেনেকুৱা কথাও কিন্তু আমাক যথেষ্ট শংকিতসকলে কৰিছে। চাইদুল ইছলাম, এতিয়া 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 মূল কথাটো হ'ব যে যিসকল গুৱাহাটী কেন্দ্ৰিক এতিয়া আমি কথাখিনি পাতোঁ, যদি গুৱাহাটীত যিসকলে এখন সৰু দোকান এখন চলাই আছিলে, এতিয়া তেওঁৰ দোকানটো আৰু 14 দিন বন্ধ থাকিব, সেই আৰম্ভণিৰ পৰা বহুদিন বন্ধ থাকিলে আনলকৰ পৰ্যন্ত হয়তো বন্ধ আছিলে, বা পৰ্যায়ক্ৰমে কোনোবা এটা পৰ্যায়ত এটা এটা ফেজত এটা খুলি দিয়া হৈছিলে, কিন্তু তেওঁলোকৰ সেই তেতিয়াও তেওঁলোকে লোকচান, এতিয়া আকৌ তেওঁলোকৰ লোকচান হ'ব। এতিয়া এইখিনি মানুহক যদি সহায় কৰিম বুলি ভাবি লওঁ, ধৰি লওঁ জনদাসে কোৱাৰ ধৰণে যে তেওঁলোকক সহায় কৰা হ'ব, কিন্তু তেওঁলোকক সহায় আচলতে চৰকাৰে কৰিব কি ধৰণে? ইকনমিটো ক্ষেত্ৰত ইমান বেছিকৈ সাংঘাতিক চোৱা নাই, মানুহৰ ইকনমিটো কি হ'ব, নহ'লে কেতিয়াও 7 দিন একেলগে গেলামাল দোকান বন্ধ থাকিব বুলি আগতে কৈ নিদিলেহেঁতেন। গতিকে এই কথাবিলাক কিন্তু এতিয়া এটা ইণ্টিগ্ৰেটেড প্লেন লাগিব। দাদাই কোৱা কথাটো, যিটো অৰ্থনৈতিক কমিটিৰ কথাটো কৈছে, সেইটো আপোনাৰ ষ্টুডিঅ'ত মই এদিন কৈছিলোঁ, গতিকে সেই কথাটো কিন্তু এইটো ক্ষেত্ৰত নাহে। কোভিডৰ যিটো আপোনাৰ পেণ্ডেমিক মেনেজমেণ্টৰ কথাটো সম্পূৰ্ণ বেলেগ, আৰু ইকনমিক যিটো পলিচি মেকিং সেইটো সম্পূৰ্ণ বেলেগ। এতিয়া কথাটো হৈছে, আজিৰ তাৰিখত আনএমপ্লয়মেণ্ট কিমান আছে অসমত, কিমান বাঢ়িছে, ইমান বেছিকৈ আনএমপ্লয়মেণ্ট বাঢ়িছে আপোনাৰ। এতিয়া এতিয়া এনলেগাৰ কথাটো যি ধৰণে কোৱা হৈছে, বাহিৰত থকা ল'ৰা ছোৱালীখিনিয়ে 100 দিনৰ হাজিৰা কিমান টকা পাব, মেক্সিমাম আপোনাৰ 200 টকাকৈ যদি ধৰোঁ আমি 20,000 টকা, কিন্তু কণ্টিনিউৱাছ নাপায়, তেওঁলোকে কাম কৰিব নাপায়, মাজে মাজে ষ্টপেজ আহিব, এনেকৈতো এখন ৰাজ্যৰ ইকনমি নচলে। আকৌ এটা কথা কি, তেওঁলোকে বাহিৰৰ পৰা এটা হিউজ এমাউণ্ট অসমলৈকে পঠাইছিল, বছৰত এই পৰিমাণটো 5,000 পৰা 6,000 কোটি টকা তেওঁলোকে অসমৰ ইকনমিত এটা প্ৰত্যক্ষ অৱদান দিছিল, যিটো টকা আমাৰ বজাৰত মানে মানুহে ক্ৰয় ক্ষমতা বৃদ্ধি কৰাৰ কাৰণে পৰিয়াল চলিছিল, যাৰ কাৰণে টকা পইচা লেনদেন বাঢ়িছিল, এটা ইকনমিত এটা বুষ্টআপ হৈছিল। এতিয়া গোটেই কথাটো এনেকুৱা পৰ্যায়লৈকে গুচি গৈছে, গাঁও অঞ্চলত যদি আপুনি চায়, এতিয়া নামনি অসম মধ্য অসমত আপোনাৰ বড়ো খেতিৰ সময়, এইখিনি সময়ত মানুহ কৃষকে কক বকাই আছে পানীৰ মাজত, তেওঁলোকে ধান কাটিব পৰা নাই, ধান কাটিব ৰাস্তাত ৰাখিব লগা হৈছে, সেই পৰিৱেশ হৈছে। ঠিক তেনেকৈ আপুনি যদি হিচাপ কৰি চায়, গোটেই অসমত 1.5 লাখটো আপোনাৰ ই ৰিক্সা চালক আছে, তেওঁলোকৰ কি অৱস্থা হৈছে আপুনি যদি হিচাপ কৰি চায়, আপুনি কিমানক টকা দিব। গতিকে এই গোটেই কথাটো আমি চিন্তা কৰিব লাগিব, লকডাউন কিয় দিব লগা হ'ল সেই পৰিৱেশটো আমাৰ চাব লাগিব। কেৱল চৰকাৰক আমি দোষ দিলে নহ'ব, আমাৰ কাৰণে দোষ আছে, দুদিন আগত চাই লকডাউন ঘোষণা কৰাৰ আগত চাই আপুনি আদাবাৰীৰ পৰা যদি গণেশগুৰিলৈকে আহিব লাগে 2 ঘণ্টা সময় লাগে। ঠিক এই কৰোণাৰ আছে, এই কাৰবাৰটো কিয় হৈছে, তাত কিন্তু কেইবাটা আপোনাৰ এলিমেণ্ট আছে। আজি যোৱা 2টা দিনত আপুনি ছ'চিয়েল মিডিয়া আৰু আপোনাৰ নিউজ পেপাৰত এটা যোৱা বস্তু মই পাইছোঁ, এটা নিউজ পেপাৰত পাইছোঁ, শান্তিকাম ফুকন চাগে, মোৰ যদি ভুল হোৱা নাই, তেওঁলোকে ডাক্তৰ সত্যকাম ফুকন, তেওঁ গোটেই কৰোণাৰ এই কাৰবাৰটো লৈ পেলাই এটা তেওঁ ৰাজনৈতিক কিবা কথা কৈ পেলাই তেওঁ এটা কথা কৈছে, সেইটো আপোনাৰ নিউজ প্ৰিণ্ট হৈছে, সেইটো আপোনাৰ চাৰ্কুলেট হৈ আছে, মানুহে কৰোণাক লৈ পেলাই আৰু লাইটলি ল'ব লৈছে। যোৱাকালি আপোনাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জ্যেষ্ঠ ভাতৃ চাগে, তেওঁ জয়ন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ফেচবুকত এটা পোষ্ট দিছে, তেওঁ কি ক'ব খুজিছিল, তেওঁ ইমান হাইলি কোৱালিফাইড মানুহ, তেওঁ কোৱা কথাখিনি আমি বুজিব যাওঁতে হয়তো আমি মিছ ইণ্টাৰপ্ৰেট কৰিছোঁ নেকি নাজানো, তেওঁ ফলছ পজিটিভৰ কথা যিবিলাক কথা যে আহিছে, এই কথাবিলাকে মানুহৰ মাজত ভয়টো লাহে লাহে কমাইছে, যাৰ কাৰণে বজাৰত মানুহে সোমাই গৈছে বোলে যি হয় হ'ব, কৰোণাটো কি ইমান ডাঙৰ বেমাৰ তেনেকৈ ভাবিছে। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰে এটা কথা কৈছে প্ৰেছ মিটত, যে আপোনাৰ যদি কৰোণা হৈছে বুলি সন্দেহ হৈছে, আপুনি টেষ্ট কৰিব নালাগে যদি আপুনি ইচ্ছা নকৰে, আপুনি ঘৰত সোমাই থাকক 14 দিন,
এইটোৱে মহৰ কৰোণা ভাল হৈ যাব ইমান সৰু বেমাৰ এটা বুলি যেতিয়া আপুনি পৰ্ট্ৰে কৰিব।